যিসকল মানুহে স্বয়ম আঁচনিত আবেদন কৰিছিলে তেওঁলোকৰ কাৰণে এখন গুৰুত্বপূৰ্ণ আপডেট আহিছে। এই গুৰুত্বপূৰ্ণ খবৰটো আপোনালোকে সম্পূৰ্ণ একলৈ চাই থাকিব। সঁচাকৈ যদি আপোনালোকে স্বয়ম আঁচনিত আবেদন কৰিছিলে আৰু যদি আপোনালোকে সঁচাকৈ 50,000 টকা পাব বিচাৰে তেনেহ'লে এই গুৰুত্বপূৰ্ণ খবৰটো আপোনালোকৰ কাৰণে গুৰুত্বপূৰ্ণ আপডেট আহিছে। অসম চৰকাৰৰ তৰফৰ পৰা এই গুৰুত্বপূৰ্ণ খবৰটো আহিছে। এবাৰ ভিডিঅ'টো আপুনি সম্পূৰ্ণ একলৈ চাই থাকিব। বন্ধুসকল, যদি আপোনালোকে এই কামখিনি নকৰে তেনেহ'লে আপোনালোকৰ বেংক একাউণ্টত 12 জানুৱাৰী তাৰিখে 50,000 টকা নোসোমাব। এবাৰ সবিশেষ আপোনালোকে জানিবলৈ এই গুৰুত্বপূৰ্ণ ভিডিঅ'টো সম্পূৰ্ণ একলৈ চাই থাকিব। লগতে যিসকল মানুহে স্বয়ম আঁচনিত আবেদন কৰিছিলে তেওঁলোকক এই ভিডিঅ'টো শ্বেয়াৰ কৰাৰ লগতে আপুনি যদি আজি চেনেলটোত নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে এই ভিডিঅ'টো যদি আপুনি এতিয়াও লাইক কৰা নাই প্লিজ এতিয়াই লাইক কৰিব, কাৰণ আপোনালোকৰ এটা এটা লাইকে মোক ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। তো বলক আজিৰ ভিডিঅ'টো যিসকল মানুহে স্বয়ম আঁচনিত আবেদন কৰিছিলে তেওঁলোকৰ কাৰণে গুৰুত্বপূৰ্ণ ভাল খবৰ আহিছে। ৰাজ্য চৰকাৰে তেওঁলোকৰ বেংক একাউণ্টত তথা অসম চৰকাৰে তেওঁলোকৰ বেংক একাউণ্টত 12 জানুৱাৰী তাৰিখে 50,000 টকা সোমাই দিব। এই 50,000 টকা তেওঁলোকৰ বেংক একাউণ্টত সোমাই দিব। এই কথা ঘোষণা কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কেৱল 2 লাখ নিবনুৱা যুৱক যুৱতীকহে এই টকাখিনি দিব। আপোনালোকে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কোৱাৰ দৰে আপোনালোকে 12 জানুৱাৰী তাৰিখে স্বয়ম আঁচনিৰ প্ৰথম কিস্তিৰ টকা লাভ কৰিব। অৰ্থাৎ আপোনালোকে 50,000 টকা 12 জানুৱাৰী তাৰিখে লাভ কৰিব। বন্ধুসকল, আপোনালোকক ইয়াৰ মাজতে আৰু এটা গুৰুত্বপূৰ্ণ খবৰ দিওঁ। আপোনালোকৰ বেংক একাউণ্টত এই টকাখিনি নোসোমাব। যদি আপোনালোকে বেংক একাউণ্টটো ভেৰিফাই কৰা নাই বা আপোনালোকৰ বেংকত যিখন লিষ্ট আহিছে সেইটো যদি আপোনালোকে ভেৰিফাই কৰা নাই তেনেহ'লে আপোনালোকে এই টকাখিনি নাপাব। 12 জানুৱাৰী তাৰিখে যিহেতু আপোনালোকৰ বেংক একাউণ্টত অসম চৰকাৰে জনাইছে যে আপোনালোকৰ বেংক একাউণ্টত 50,000 টকা দিব। ইয়াৰ মাজতে এই গুৰুত্বপূৰ্ণ খবৰটো আপোনালোকক এইকাৰণেই দিওঁ, বহুত মানুহে তেওঁলোকৰ ডিষ্ট্ৰিক্ট ভেৰিফাই যিখন অৰ্থাৎ ফেচ টু ফেচ ইণ্টাৰভিউটো হৈছে সেইটো হৈছে ডিষ্ট্ৰিক্ট ভেৰিফাই, কিন্তু আপোনালোকৰ বেংকতো ভেৰিফাই কৰিব লাগিব। আপোনালোকৰ বেংকত এখনকৈ লিষ্ট আহিব, সেই লিষ্টখন আপোনালোকে ভেৰিফাই যদি নকৰে তেনেহ'লে আপোনালোকৰ বেংক একাউণ্টত টকাখিনি নাপাব। বন্ধুসকল, আপোনালোকক চিম্পলি সাধাৰণ ভাষাত বুজাই দিওঁ, যেতিয়া আপোনালোকে ফৰ এক্সাম্পল যদি আপোনালোকে NSP অৰ্থাৎ নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলত গৈ কেতিয়াবা আবেদন কৰিছিলে নাইবা যদি আপোনালোকৰ ল'ৰা ছোৱালীয়ে আবেদন কৰিছিলে, আপোনালোকে নিশ্চয় জানে আপোনালোকে NSP স্কলাৰশ্বিপত এপ্লাই কৰিলে আপোনালোকে পইচা নাপায়। আপোনালোকৰ বেংক ভেৰিফাই হ'ব লাগিব, লগতে আপোনালোকৰ যিখন স্কুল কলেজ আছে সেইটোতো ভেৰিফাই হ'ব লাগিব, লগতে আপোনালোকৰ ষ্টেট আৰু ডিষ্ট্ৰিক্ট ভেৰিফাই হোৱাৰ পিছতে আপোনালোকৰ PFMSৰ পৰা টকাখিনি আপোনালোকৰ বেংক একাউণ্টত পঠিয়াই দিয়ে। অৰ্থাৎ আপোনালোকৰ বেংক একাউণ্টত টকাখিনি তেতিয়াই পাব যেতিয়া আপোনালোকৰ সম্পূৰ্ণ ভেৰিফাইখিনি সম্পন্ন হৈ যায়। কেতিয়াবা আগত কোনোবাৰ সোমায়, কেতিয়াবা আপোনালোকৰ সোমায়, এনেকৈ আপোনালোকে টকাখিনি পাইছিলে। ঠিক তেনেকৈ যদি আপোনালোকে স্বয়ম আঁচনিত সঁচাকৈ আবেদন কৰিছিলে আৰু যদি আপোনালোকৰ ফেচ টু ফেচ ইণ্টাৰভিউ হৈছে অৰ্থাৎ সেইটো হ'ল ডিষ্ট্ৰিক্ট লেভেল ভেৰিফাই, ডিষ্ট্ৰিক্ট লেভেল ভেৰিফাই হোৱাৰ পিছত আপোনালোকৰ বেংকতো এখনকৈ লিষ্ট আহিব, সেই লিষ্টখনো আপোনালোকে ভেৰিফাই কৰিব লাগিব। যদি আপোনালোকে স্কুল কলেজত গৈ ভেৰিফাই কৰিবলৈ পাইছিলে অৰ্থাৎ NSP স্কলাৰশ্বিপ যদি ভেৰিফাই কৰিছিলে আপোনালোকে নিশ্চয় জানে, অৰ্থাৎ যদি আপোনালোকে যিখন কলেজত পঢ়ি আছে সেই কলেজত যেতিয়া আপোনালোকে এই NSP স্কলাৰশ্বিপৰ কাৰণে আবেদন কৰিব তেতিয়া আপোনালোকৰ যিখন কলেজ আছে সেই কলেজখনত আপোনালোকৰ লিষ্ট যাব, সেই লিষ্টটো তেতিয়া তেওঁলোকে এপ্ৰুভ কৰি দিয়াৰ পিছত ডিষ্ট্ৰিক্ট লেভেলত যায়। ডিষ্ট্ৰিক্ট লেভেলৰ পৰা এপ্ৰুভ কৰি দিয়াৰ পিছত আপোনালোকৰ বেংক একাউণ্টত টকাখিনি সোমায়। ঠিক তেনেকৈ আপোনালোকৰ স্বয়ম স্কীমত ডিষ্ট্ৰিক্ট লেভেল ভেৰিফাই হোৱাৰ পিছত আপোনালোকৰ যিখন বেংক আছে সেই বেংকতো এখনকৈ লিষ্ট আহে, লিষ্টটো এপ্ৰুভ কৰি দিয়াৰ পিছত আপোনালোকৰ বেংকত টকাখিনি সোমাব। অৰ্থাৎ 12 জানুৱাৰী তাৰিখে এই টকাখিনি আপোনালোকে এই টকাখিনি পাব। তো আপোনালোকে নিশ্চয় এতিয়া জানিব পাৰিছে। লগতে বন্ধুসকল, আপোনালোকক জনাওঁ যে এজনে কমেণ্ট কৰি জনাইছে তেওঁৰ নেকি টকা সোমাইছে। বন্ধুসকল, এইটো সম্পূৰ্ণ মিছা কথা, কিয়নো এতিয়ালৈকে টকাখিনি ৰিলিজ কৰা নাই। যদি টকাখিনি ৰিলিজ কৰে তেতিয়াহ'লে আমিও জানিম, কিয়নো আমিও স্বয়ম আঁচনিৰ কাৰণে আবেদন কৰিছিলোঁ, লগতে ডিষ্ট্ৰিক্ট আৰু বেংক ভেৰিফাই কৰিছিলোঁ। বন্ধুসকল, আপোনালোকে এই কামখিনি কৰি লওক, নহ'লে আপোনালোকে টকা নাপাব। আপোনালোকৰ বেংকত গৈ আপোনালোকে এই যিখন এপ্ৰুভ আছে অৰ্থাৎ লিষ্ট আছে সেইটো আপুনি এপ্ৰুভ কৰি লওক। বন্ধুসকল, কোনখন বেংকত আপোনালোকে যাব, আপোনালোকৰ যিখন বেংক একাউণ্ট আছে সেই বেংকত যাব নালাগে, আপোনালোকৰ ছেল্ফ হেল্প গ্ৰুপৰ যিখন বেংক একাউণ্ট আছে সেই বেংকতহে আপোনালোকে যাব লাগিব। তো আপোনালোকে নিশ্চয় জানিব পাৰিছে। ভিডিঅ'টোত ইমানেই আছিলে, ভাল পালে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব নকৰিলে প্লিজ এতিয়াই ছাবস্ক্ৰাইব কৰিব। পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ বাই।